Medical শিক্ষাত চিকিৎসা শিক্ষা সঞ্চালকালয়ৰ মৈমতালি সংৰক্ষণৰ বিপৰীতে নামভৰ্তি প্ৰক্ৰিয়াত অনিয়মৰ আশ্ৰয় লোৱাৰ অভিযোগ তুলিছে একাংশ শিক্ষাৰ্থীয়ে ন্যায় বিচাৰি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে ভুক্তভোগী প্ৰাৰ্থী শিক্ষা সঞ্চালকালয়ে প্ৰস্তুত কৰা বাছনি তালিকা বাতিল কৰাৰ পাছতে খুব উজাৰিছে একাংশ প্ৰাৰ্থীয়ে মেডিকেল শিক্ষাৰ নামভৰ্তিত চিকিৎসা শিক্ষা সঞ্চালকালয়ৰ মৈমতালি সংৰক্ষণৰ বিপৰীতে নামভৰ্তিত অনিয়মৰ অভিযোগ একাংশ শিক্ষাৰ্থীৰ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হ'ল ভুক্তভোগী প্ৰাৰ্থী ৰাজ্যৰ চৰকাৰী শিক্ষানুষ্ঠানত অধ্যয়ন কৰা শিক্ষাৰ্থীক উৎসাহিত কৰিবলৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে গ্ৰহণ কৰিছিল মেডিকেল শিক্ষাত চৰকাৰী শিক্ষানুষ্ঠানৰ 5% সংৰক্ষণ যত প্ৰথম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈ চৰকাৰী বিদ্যালয়ত অধ্যয়ন কৰিলে প্ৰাৰ্থীয়ে মেডিকেল কলেজত লাভ কৰিব 5% সংৰক্ষণ কেৱনিখৰি 72খন আসন সংৰক্ষিত কৰা হৈছিল চৰকাৰী চিকিৎসা মহাবিদ্যালয়সমূহত পিছে নামভৰ্তি প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ লগে লগে চিকিৎসা শিক্ষা সঞ্চালকালয়ত বিসংগতি আৰু ব্যাপক অনিয়মৰ অভিযোগ উত্থাপন হৈছে চিকিৎসা শিক্ষা সঞ্চালকালয়ে নিজে প্ৰস্তুত কৰা বাছনি তালিকা বাতিল কৰাৰ পিছতে উঠিছে অনিয়মৰ অভিযোগ উদাহৰণস্বৰূপে এইখন ডি এম ই ইউ জি 17 2024 536182/9 জাননী অনুসৰি চৰকাৰী শিক্ষানুষ্ঠানৰ অধ্যয়ন কৰা শিক্ষাৰ্থীৰ বাবে থকা 5% সংৰক্ষিত আসনৰ তালিকা বাতিল কৰিছে চিকিৎসা সঞ্চালকালয়ে কিন্তু চিকিৎসা শিক্ষা সঞ্চালকালয়ে প্ৰাৰ্থীসকলৰ অনলাইনযোগে সাক্ষাৎকাৰ গ্ৰহণ কৰি প্ৰস্তুত কৰিছিল সেই তালিকা প্ৰকাশ কৰা তালিকাত উল্লেখ আছিল কোন প্ৰাৰ্থীয়ে কোনখন চিকিৎসা মহাবিদ্যালয়ত নাম ভৰ্তি কৰিব পিছে এই তালিকা বাতিল কৰি পুনৰ অফলাইন সাক্ষাৎকাৰ আয়োজন কৰিছে চিকিৎসা শিক্ষা সঞ্চালকালয়ে এই কাণ্ডৰ আঁৰত আছে কি ৰহস্য এই প্ৰশ্ন তালিকাত নাম থকা প্ৰাৰ্থীসকলৰ চিকিৎসা শিক্ষা সঞ্চালকালয়ৰ গাফিলতিৰ বাবেই এতিয়া আদালতত ওলমি ৰৈছে 5% সংৰক্ষিত আসনত প্ৰাৰ্থীৰ নাম সমগ্ৰ বিষয়টো গুৰুত্ব সহকাৰে লৈ 23 অক্টোবৰত ন্যায়ালয় ল'ব গোচৰৰ শুনানি তেওঁলোকে ছেকেণ্ড টাইম যদি ইণ্টাৰভিউ ল'লে অফলাইন আমাৰ লগাব ইণ্টাৰভিউ দিলে হাইকোর্টে কলে তোমালোকে ইন্টারভিউ দি দিয়া যেতিয়া কৈছে ইন্টারভিউ দিয়া বাকি কি হয় এটো আমি পিছত চাম বলেন ভট্টাচাৰ্যী আৰু বীৰিঞ্চি কুমাৰ ডেকা রিপোর্ট News18 অসম নর্থ ইষ্ট বিছনাতে ওলিল বৃদ্ধ মাতৃৰ নিথৰ দেহ মাতৃৰ কঙ্কালৰ সৈতে 3 মাহ ধৰি সহবাস কৰিলে পুত্ৰই মহানগৰীৰ জ্যোতিকুছিৰ ঘটনাই ৰাজ্যজুৰি সৃষ্টি কৰিছে চাঞ্চল্যৰ দেওবাৰে সন্ধিয়াহে পোহৰলৈ আহে শিহৰণকাৰী ঘটনা নৰকংকালৰ সোঁফালে মহাদেৱৰ ফটো আৰু বাওঁফালে পৰি আছিল ৰুটিৰ থাল বিছনা পাতিতে উৱলিল বৃদ্ধা মাতৃৰ নশ্বৰ দেহ মাতৃৰ কংকালৰ সৈতে 3 মাহৰো অধিক কাল সহবাস একমাত্ৰ পুত্ৰৰ মহানগৰীৰ জ্যোতিকুছিৰ ঘটনাই সৃষ্টি কৰিছে চাঞ্চল্যৰ মৃত্যুৰ প্ৰায় 3 মাহ পিছত দেওবাৰে নিশাহে ফাদিল হ'ল সেই শিহৰণকাৰী ঘটনা তাক সেই ঘৰৰ বান্ধোনত ৰাখোঁতে ৰাখোঁতে মানে বাপেকে তাক হয়তো তাক ফ্ৰী হেণ্ড দিয়া নাই বা হেৰি দিয়া নাই সি অলপ চাইকো প্ৰব্লেম হৈ গৈছে তাৰ তাক মনৰ ইচ্ছামতে একো কৰিব দিয়া নাই সদায় 11টামান বাজিলে সিহঁতৰ বাপেক পুতেকৰ যুদ্ধ আৰম্ভ হৈ যায় আমি যদি তাৰ মাকৰ খবৰ ল'ব যাওঁ গেটতে কয় মোৰ সম্পত্তি খাব আহিছা মোৰ মাৰ খবৰ ল'ব আহিছা মোৰ সম্পত্তি খাব আহিছা তোমালোকে মোৰ সম্পত্তিবিলাক লৈ যাবা সেই লৈ মানে সেনেকৈ কৰোঁতে কৰোঁতে কোনো তাৰ কাষ চানে চপা হ'ল অন্ধবিশ্বাস বুলিয়েতো ভাবা যায় সি অন্ধবিশ্বাসতো আছে মাথাটো অলপ কি আছে নাজানো অকল ওৰা দিনটো এই অং নমৰ শিৱাই এনেকৈয়ে থাকে সেইটো সি এতিয়া ভিতৰত কি কৰিছে আমিতো নাজানো আমি এতিয়া মানে শুনি পেলাই ভাবি আছোঁ কিজানি অন্ধবিশ্বাসেই হৈ আছে তাৰ যে মায়ে আকৌ আহিব দেউতাৰ লগত গৈছে এনেকৈ কৈ আছে কালি কৈ আছে দুয়ো একলগ হৈছে নহয় এনেকৈ কৈছে দুয়ো আছে তো একলগতেই আছে দুয়ো পুলিচত যায় মমাই কাৰো কোনোবাই যাই জনাই থৈ আহিলে অহাৰ পিছত পুলিচ অহাৰ পিছত পুলিচেওতো সোমবানৰে গেটত তালা মৰা আছে সি খুলি নিদিয়ে তাৰপিছত চাইছে যে অৱস্থাটো তেনেকুৱাই মানুহজনী ঢুকাইছে কিমান দিন দেখা নাই বুলি ক'ব গ'লে অলপ টান হয় তথাপিও 6 মাহমানৰ আগৰ পৰাই তেওঁক আমি মাতো শুনা নাই আকৌ শুনা নাই 3 মাহ আগতে ঢুকাইছিল মাতৃ কিন্তু মাতৃৰ মৃত্যুক মৃত্যু বুলি স্বীকাৰ কৰি লোৱা নাছিল একমাত্ৰ পুত্ৰই সেই দৈনিক ৰুটি ভাজি কংকালৰ মুখৰ আগত থৈ পুত্ৰই আশা কৰিছিল মাতৃয়ে উঠিয়ে খাব মাতৃ জি উঠিব বুলি শয্যাৰ কাষতে শিৱৰ ফটো লৈ দৈনিক প্ৰাৰ্থনা কৰিছিল পুত্ৰই এনে ঘটনা যিকোনো সুস্থ মস্তিষ্কৰ লোকৰ বাবে অস্বাভাৱিক কিন্তু মৃত মহিলাগৰাকীৰ পুত্ৰৰ বাবে আছিল স্বাভাৱিক
কিয়নো পুত্র আছিল মানসিক সন্তুলনহীন পরহিদিনাখন লড়াটোয়ে কৈ আছে মোৰ মাও নাই দেউতাও নাই তেতিয়া আমার মনটা সন্দেহ হল কিবা মাকর কিবা হল নেকি তেতিয়া ফোন করিল ফোন করে সিহতে আহিলে আলহীবিলাক আহি পালে এই অলপ আমি সবে অলপ কথা বার্তা পাততে পুলিশত হেৰি করলে আর কি সিহতেও গোল থানাত গোল থানার পর পুলিশ লই ফেলে এই সোয়াতে এইখানে দেখা হল সি কইছে সাড়ে তিনিমা চারিমা মান হয়েছে বলে সি লড়াটোয়ে কইছে পুলিশের ওসরতে কইছে মহানগরীর পশ্চিম জ্যোতিকোষি বিষ্ণু মন্দিরের সমীপর বাসগৃহত দেওবারে সন্ধ্যা উদ্ধার হয়েছিল নরকঙ্কাল পূর্ণিমা দে নামের মহিলাগিয়ে পুত্র জয়দেব দের সঙ্গে বাস করেছিল ঘরট দেওবারে সন্ধ্যা ঘটনাবশত চুবুরিয়ে প্রত্যক্ষ করে পূর্ণিমার শয্যাশায় নরকঙ্কাল তারপিছতে হুয়াধুয়া পরিস্থিতির সৃষ্টি হয় ঘটনাস্থলীত স্থানীয় লোক উপস্থিত হয়ে খবর দিয়ে আরক্ষীক সোমবারে দণ্ডাধীশ উপস্থিত হয়ে ঘরটির তদন্ত আরম্ভ করে তারপিছতে নরকঙ্কালের অবস্থিতি চাই নিশ্চিত হয় প্রায় তিন মাসের পূর্বেই মৃত্যু হয়েছে পূর্ণিমা দের যি ঘটনা কাকো খবর নিদি চুবুরিয়ার গোপনে রাখিছিল পুত্র জয়দীপ দে কিন্তু কিয় মাকর মৃত্যুর খবর কাকো জানা নাছিল জয়দীপে মাতৃ সচাকৈয়ে জি উঠিব বলে অন্ধবিশ্বাসত সোমাই পড়ছিল নেকি জয়দীপ ভগবানের আরাধনা করিলে মাতৃর প্রাণ ঘুরাই আহিব বলে ভাবিছিল নেকি জয়দীপে সোফালে মহাদেবর ফটো বাওফালে রুটির থালে জয়দীপর ভ্রান্ত বিশ্বাসের কথা উদঙাই দিয়ে জয়দীপে দৈনিক দোকানের রুটির থাল আনি মাকর সম্মুখত থাকিল বাকি সকল কাম নিয়ারিকই করেছিল আনকি মাতৃর কঙ্কালের সঙ্গে একেলগে শুয়েছিল পিছে আন একাংশর সন্দেহ তিন বছর পূর্বে ঢুকুয়ার রেলওয়েত চাকরি করা জয়দীপর দেউতাকর পেনশনের যে ধন জয়দীপর মাকে পাই আসিছিল হে পেনশনের ধন হেরার আশঙ্কাতে কেন মাকর মৃত্যুর খবর কাকো দিয়া নাছিল এইফালে এইফালে উলাই হি তালা মারি হি উলাই যায় তালা আকো ধুনিয়াকে চাবিটো লই যায় আকো এবার তালা খুলে এইখানি গোটেখিনি ঠিক আছে তার রাস্তাঘাটে কাকু যে অত্যাচার সেটাও নকরে মানসিক অল্প হেরি আছিল অসুস্থ আছিল এটা লড়া হাজবেন্ড ঢুকাইছে আজি তিন বছর মান হয়ে গেল সোমাব নিদিয়ে কোনো যাব সিহত আলহী যে আহে আলহীকে সোমাব নিদিয়ে দূরের পর খেদি দিয়ে যি টি ভাষার গালাগালি করে সিহত খেদি দিয়ে প্রতিবেশীর মতে ঘরটোত কাকো প্রবেশ করব দিয়া নাছিল জয়দীপে বাড়ির ফলমূলর গছ পকি নিজে সরিছিল কিন্তু কাকো খাবলৈ নিদিছিল জয়দীপে সোমবারে এই ঘটনার তদন্ত চলাবলৈ গৈ বাসগৃহত প্রবেশ করার পূর্বে আরক্ষীয়ে দা কুঠার কাছিরে কাটি লবলগিয়া হল প্রবেশ পথত থকা ঘন জঙ্গল বাড়িত বা ঘরলৈ কোনোবা গলে মাটি নিবলৈ আহিছ বুলি খেদা মারিছিল স্থানীয় লোকর সন্দেহ হয়তো কোনো পারিবারিক সম্পত্তি কন্দল চলি আছিল পরিয়ালটোত খুলে ঘর ভিতর দেখা পালো তো নরকঙ্কাল হয়ে আছে তারপরে গোটা তো আমার নিউজ ভাই বন্ধু আইছে চাই আছে সবাই রুটি তো কালি এটা রুটি কিবা শিঙা মুঙা পচা এটা রুটি আছিল তার মানে সি ভাবি আছে মোর মা জিয়াই আছে সেই আর তার ভিতর যেটা মানসিক অবস্থা সি ভাবি থাকে মাকর ওর সানক এটা থই দিছে ইফালে একাংশ লোকর মতে পিতৃর হৈতে ছবছর পূর্বরে পৰা কাজিয়াত লিপ্ত হৈছিল জয়দীপ বন্ধুর মতে জয়দীপে হেনো এখন কাঠর দোকানত কাম করেছিল কিন্তু কামক লৈ সন্তুষ্ট নাছিল জয়দীপ পিতৃ মাতৃয়ে স্বাধীনতা দিয়া নাছিল জয়দীপক যার বাবে জয়দীপে মানসিক ভারসাম্য হেরুয়ার সন্দেহ বন্ধুর মাকর খবর লব যাও গেটতে কয় মোৰ সম্পত্তি খাব আইছা মোর মার খবর লব আইসা মোর সম্পত্তি খাব আইসা তোমালোকে মোর সম্পত্তি বিলাক লই যাবা সেই লই মানে হেনেকে করতে করতে কোনো তার কাকসান ছপা হল এই কিবা এখন সেই কাঠর কাঠর দোকান এখন তার কামত সোমাই দিছিল সেই সেইটো লৈ বিরাট আপসেট আর বাপেকের লগত সেই কাঠর দোকান লৈ লৈ সি মানে কাজিয়া করে
ইফালে পূর্ণিমাদেৰ মৃত্যুৰ ঘটনাৰে জয়দীপ হাঙৰ খাই থাকিব পাৰে নেকি বুলি সন্দেহ উত্থাপন হোৱাৰ পিছতে আৰক্ষীয়ে জয়দীপক আটক কৰে যদিও জয়দীপে মানসিক সন্তুলন হেৰুৱা বুলি নিশ্চিত হোৱাৰ পিছত আৰক্ষীয়ে মুকলি কৰি দিয়ে। ইতিমধ্যে ঘটনাৰ তদন্তৰ খাতিৰত পূর্ণিমাদেৰ কংকাল আৰক্ষীয়ে গুৱাহাটী মেডিকেল কলেজ হাস্পতাললৈ প্ৰেৰণ কৰিছে। গুৱাহাটীৰ পৰা উৎপল হালৈ আৰু অসীম দত্তৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। বৰপেটা চহৰৰ মাছমজিয়াত চুৰি কাৰ্য। বৰপেটাৰ আমোলাপট্টিৰ এখন ঘৰত চোৰে চলালে লুটপাট। ঘৰত কোনো নথকাৰ সুযোগ বুজি চোৰে চলালে চাফাই অভিযান। 25,000 টকাসহ চোৰে লুটিলে লক্ষাধিক টকাৰ সোণৰ অলংকাৰ। ঘটনা সন্দৰ্ভত বৰপেটা আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালে। আমি 3টাৰ পৰা আমি মোটামুটি 6:30 মানত আহি পাইছোঁ। আহি পাই মানে ঘৰত তলা লগা আছে, তলাত ফুটা মানে ঠিকে আছে, ৰিংডাল তাৰমানে ছিঙি লোহাই দি কিবা কৰি ছিঙি হেৰি কৰিছে। আমি ভিতৰত সোমাইছোঁ যে গড্ৰেজ চড্ৰেজ চব খোলা আছে, মোৰ সোণ আছিল, টকা আছিল, গোটেইবিলাক তাৰমানে ৰৈ গৈছে। পাঁচ সমষ্টিৰ উপ নিৰ্বাচনক লৈ তৎপৰ শাসক আৰু সন্মিলিত বিৰোধী, তাৰ মাজতে চামগুৰি সমষ্টিৰ বাবে সাজু হৈছে অসমৰ ৰাজনীতিৰ তৃতীয় শক্তি EIUDF। কংগ্ৰেছৰ তানজিল হুছেইন আৰু বিজেপিৰ দীপ্লুৰঞ্জন শৰ্মাৰ নাম ঘোষণাৰ পিছতে এতিয়া চামগুৰিত কাক প্ৰাৰ্থিত্ব দিব তাক লৈ হোল ঠেকত পৰিছে বদৰুদ্দিন আজমল। উপ নিৰ্বাচনৰ বাবে তৎপৰ শাসক আৰু সন্মিলিত বিৰোধী, প্ৰাৰ্থী তালিকা চূড়ান্ত কৰি মনোনয়ন দাখিলৰ বাবে উভয়ে সাজু। চামগুৰি সমষ্টিৰ বাবে সাজু অসমৰ ৰাজনীতিৰ তৃতীয় শক্তি AIUDF। কিন্তু চামগুৰিত বিজয়ৰ লক্ষ্য লৈ কাক থিয় কৰাব আজমলৰ দলে? ইতিমধ্যে চামগুৰিৰ বাবে বিজেপিয়ে আগবঢ়াই দিছে দীপ্লুৰঞ্জন শৰ্মাক। কংগ্ৰেছেও দেওবাৰে চামগুৰিৰ বাবে আনুষ্ঠানিকভাৱে ঘোষণা কৰিলে ৰকিবুল তনয়, তানজিল হুছেইনৰ নাম। প্ৰাৰ্থী তালিকা নিশ্চিত হোৱাৰ আগৰ পৰাই, উপ নিৰ্বাচনৰ দিন ঘোষণাৰ পূৰ্বৰ পৰাই দুয়ো নেতাই আগতীয়াকৈ চলাই আছে নিৰ্বাচনৰ প্ৰচাৰ। তানজিলৰ দাবী জয় হেনো নিশ্চিত তেওঁৰ। মই ইণ্ডিভিজুৱেল হিচাপে নহয়, তাক কংগ্ৰেছ জিকিব এইটো খাপাং, অলৰেডি জিকিছে, আপোনালোকে দেখা পাইছে যে তাক কংগ্ৰেছে জিকিব আৰু প্ৰাৰ্থী যোনে হওক কিন্তু পাৰ্টী কংগ্ৰেছে জিকিব তাক। কিন্তু সমষ্টিটোত এতিয়ালৈ প্ৰাৰ্থী প্ৰক্ষেপ কৰিবলৈ হল ঠেকত পৰিছে বদৰুদ্দিন আজমল। সমষ্টিটোত দুই শক্তিশালী নেতাৰ সন্মুখত কাক AIUDFয়ে দিব প্ৰাৰ্থিত্ব তাকে লৈ বাৰে বাৰে সঘনে আলোচনাত বহিবলগীয়া হৈছে দলটোৰ শীৰ্ষ নেতৃত্ব। আন দলতকৈ শক্তিশালী প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ লক্ষ্যৰে চামগুৰিৰ উপ নিৰ্বাচনৰ প্ৰাৰ্থীৰ পেনেলত আছে 2011 নিৰ্বাচনত ৰূপহী সমষ্টিৰ নিৰ্বাচনত 150 ভোটত পৰাজয় বৰণ কৰা নগাঁও AIUDFৰ সভাপতি মতিউৰ ৰহমান, প্ৰাক্তন নগাঁও জিলাৰ সভাপতি বদৰুদ্দোজা চৌধুৰী, ছাত্ৰ মৰ্চাৰ নাছিম আহমেদ, আনহাতে নুৰুল আমিন চৌধুৰীও বিচাৰিছে টিকট। মঙলবাৰৰ ভিতৰতে দলটোৱে চূড়ান্ত কৰিব সমষ্টিটোৰ প্ৰাৰ্থীৰ নাম। এখনতে নিৰ্বাচন খেলিম চামগুৰি সমষ্টি, আৰু চিন্তা চৰ্চা আমি ঘনে ঘনে বহি আছোঁ আৰু কম সময়ৰ ভিতৰত আপোনালোকে ভাল খবৰ পাই যাব, আমাৰ সিদ্ধান্ত আপোনালোকে পাই যাব। এইবাৰো হেনো পৰাজয়ৰ প্ৰতিশোধ লোৱাৰ লক্ষ্যৰে নহয়, জয় হোৱাৰ লক্ষ্যৰে যুঁজত নামিব আজমল বাহিনী। কেৱল চামগুৰিত যুঁজ দিয়াৰ বাবেই আন 4 সমষ্টিত প্ৰাৰ্থী প্ৰক্ষেপ নকৰে AIUDFয়ে। চাওক, আমি কোনো প্ৰতিশোধ লোৱাৰ তেনেকুৱা কোনো মনোভাৱ আমাৰ নাই। আমি এখন মানে এটা ছিটত আমি নিৰ্বাচন খেলিব বিচাৰিছোঁ, জিকাৰ কাৰণে আমি নিৰ্বাচন খেলিব বিচাৰিছোঁ। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। আগন্তুক পঞ্চায়ত নিৰ্বাচনৰ প্ৰাৰ্থিত্বক লৈ মাজুলীত তুমুল সংঘাত, ৰাজপথ পালেগৈ কংগ্ৰেছ নেতাকৰ্মীৰ মাৰপিট। প্ৰাৰ্থিত্ব কেন্দ্ৰ কৰি জিলা কংগ্ৰেছৰ জ্যেষ্ঠ নেতা আৰু কৰ্মীৰ মাজত হৈছিল প্ৰচণ্ড বাক বিতণ্ডা। প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতক লৈ মাজুলীত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া। মাজুলীত পঞ্চায়ত নিৰ্বাচনৰ প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাত, ৰাজপথ পালেগৈ কংগ্ৰেছ নেতাকৰ্মীৰ মাৰপিট,
আরক্ষীর উপস্থিতিত কাজিয়া নিয়ন্ত্রণ। লোকসভা নির্বাচন যোরহাট লোকসভা সমষ্টিত কংগ্রেস দলে ভাল ফলাফল লাভ করার পিছরে পড়া উৎসাহিত হয়ে উঠা পরিলক্ষিত হয়েছে দলটির নেতা কর্মী সকল। আগন্তুক পঞ্চায়েত নির্বাচনক লৈ মাজুলী সমষ্টিতে দেখা গৈছে ব্যাপক তৎপরতা। তার মাজতে জেংরাইমুখ স্থিত উজনি মাজুলী ব্লক কংগ্রেস কার্যালয়ের প্রার্থিত্ব কেন্দ্রিক সংঘাতে লৈছে চূড়ান্ত রূপ। জেংরাই গাঁও পঞ্চায়েতের ছয় নং ওয়ার্ডর ওয়ার্ড সদস্যর প্রার্থিত্ব কেন্দ্র করে জেলা কংগ্রেসের এগারী জ্যেষ্ঠ নেতা উদ্ধব দলে আর ছয় নং ওয়ার্ডর এজন কংগ্রেস কর্মীর মাজত প্রথমে হয় বাক বিতণ্ডা, পিছত বাক বিতণ্ডা গৈ রাজপথত মারপিটর রূপ লয়। রাজীব ভবন মানে আড়ার কথা পাতিছিল আর আই কাজা হয়েছিল বাইরতে মারিছে পানি লো আপনাকে প্রথম মারিছে প্রথম মারিছে এই তো ধরে পিনে মারিছে ইফালে উদ্ধব দলে কংগ্রেসের জেলা পর্যায়ের নেতৃত্বক বিপথে পরিচালিত করার অভিযোগ কংগ্রেস কর্মী অজাবর দলে। বিষয়টি প্রতিবাদ করার বাবে শারীরিকভাবে আক্রমণ করার অভিযোগ উত্থাপন করেছে অজাবর দল। পেনেল পতোয়ার পিছত এইবিল ইহতে মানে হাই কমান্ড মানে ক্লেম করেছেগে এমতে মানে ক্যান্সেল করে দিব লাগে। অল ইন অল মানে গোটে রাইজে প্রস্তাবমূর্ত হয়ে পিনি ক্যান্ডিডেট আমি প্রেরণ করাই দিই। মই কলো এই তো ক্লেম করে লাভ নাই নয় রাইজে হে দিছে, মই তো দিব পড়া বস্তু নয় সম্পত্তি নয়, আপনি দিব পড়া সম্পত্তি রাইজে হে দিছে, রাইজে এ তো জেট মানে প্রস্তাবমূর্ত হয়ে আছে। পরবর্তী সময় ঘটনাস্থলী জেংরাইমুখ আরক্ষী উপস্থিত হয়ে নিয়ন্ত্রণ করে রাজীব ভবনের কাজিয়া। আনহাতে প্রার্থিত্বক লৈ কোনেও রাজপথত রাজহুয়াভাবে কাজিয়া করব নোৱাৰে বুলি কলে কংগ্রেসের প্রাক্তন মন্ত্রী রাজীব লোচন পেগুয়ে। তারমানে আমার ফিল ভাল হয়েছে, যেতিয়া পোৱা নোপোৱা প্রশ্ন আহে তেতিয়া মারপিট করে এলোকে, গতি ইমান আমার ভাল ইমান ভাল দিন আছে যে মারপিট পর্যন্ত করব মানে হয়ে গেছিল। অনুশাসন ভঙ্গ কোনেও করব নোৱাৰে, রাজহুয়াভাবে কোনেও টিকেট লৈ পেলায় কাজিয়া করব নোৱাৰে। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থইষ্ট। কামিং আপ প্রেজেন্টেড বাই ইটালিয়ান অলিভ অয়েল আৰু ভেষজৰ গুণেৰে সমৃদ্ধ জেক অলিভ অয়েল বডি অয়েল। সোণাৰীৰ জবকাত ভয়ঙ্কৰ পথ দুৰ্ঘটনা, গুৰুতৰভাৱে আহত 20 মহিলা শ্ৰমিক, সবিশেষ লৈ আহিম পৰৱৰ্তী দ্ৰুত সংবাদ। কামিং আপ প্ৰেজেন্টেড বাই ইটালিয়ান অলিভ অয়েল আৰু ভেষজৰ গুণেৰে সমৃদ্ধ জেক অলিভ অয়েল বডি অয়েল। সময় হয়েছে এটির বাতর পা বিদায় লওয়ার, নমস্কার। সর্বোত্তম টিএমটি লগা।